দৰঙৰ পাটৰিঘাট ৰাজচক্ৰৰ অন্তৰ্গত হেঙালপাৰাত চলিছে এখন ৰাজ আদালত। ৰাইজৰ সুবিধাৰ্থে চলিছে এখন ৰাজ আদালত। কোনোবা আহিছে ৰাজ দিবলৈ, কোনোবা আকৌ আহিছে উত্তৰাধিকাৰী সূত্ৰে নামজাৰি কৰিবলৈ। পিছে আমাৰ ককাই আকৌ এলাপেচা লোক নহয়, তেওঁক কোনোবাই কিবা নিদিলে মূৰ তুলিয়ে নাচায়। সেয়ে আমি দেখুৱাম মুক্তভাৱে টকা দিয়া লোৱাৰ দৃশ্য। ইফালে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশকো যেন ফুটুকাৰ ফেনত পৰিণত হৈছে। কেমেৰাৰ সন্মুখতে একাংশই এয়া কি কৰি আছে, দালাল ৰাজ নে অন্য কিবা? মিছন বসুন্ধৰাৰ নামত চলিছে টকাৰ ভাগ বতৰুৱা। আচলতে এই টকাৰ ভাগ লাট মণ্ডল আদিল হুছেইনলৈ যায় নেকি নে ৰাজচক্ৰ বিষয়ালৈ? মুখ্যমন্ত্ৰী মহোদয়, এই ঘোষখোৰ লোকসকল কেতিয়াৰ পৰা নিৰ্মূল হ'ব, সেয়া পৰৱৰ্তী সময়তহে হ'ব লক্ষণীয়। ৰাজ আদালত আহিছিলে, আমাৰ ইয়াত ৰাজ আদালত হৈছিলে। তাত আমাক অসম চৰকাৰৰ ফালৰ পৰা মন্ত্ৰী মহোদয়ে কৈছিলে এইবিলাক দালাল চালাল নহয় বা দালাল মুক্ত কৰিম, বিনামূলীয়াকৈ চব মাটিৰ কাম কৰিম বুলি কৈছিলে। গতিকে এতিয়া ইহঁতৰ পৰাও পইচা লৈছে, এশ এশ টকা লৈছে বা য'ত যেনেকৈ পাইছে তেনেকৈ পইচা লৈছে। গতিকে ইয়াত দেখোন বেছিহে ভ্ৰষ্টাচাৰ হ'ল। মুক্ত কৰিম বুলি কৈছিলে কিন্তু মুক্ত কৰিম, মুক্ত একোৱেই হোৱা নাই। আৰু মুক্ত কৰিম বুলি মুখেৰে শব্দটো ক'লেই নহ'ব, মুক্ত কৰি দেখাব লাগে। এইবিলাক এইবিলাক মানুহে যিবিলাকে এইবিলাক ভ্ৰষ্টাচাৰ কৰি আছে, এইবিলাক মানুহক ধৰি ইহঁতক উচিত শাস্তি দিয়াটো আমি বিচাৰোঁ। আৰু আগলৈকে যদি এইবিলাক যদি হৈ থাকে তেতিয়াহ'লে আমি প্ৰত্যক্ষ দিব লাগে, গোটেই সমাজ গোটেই অসমখনে আমি লাগি আহিব লাগিব। মই বুলি নহয়, মোৰ লগত যাতে আগতেই অসমখনেই লাগি কেনে আমাৰ অসমখনক ভ্ৰষ্টাচাৰ মুক্ত কৰিব লাগে। কাৰণ এশ টকাও আমাৰ কাৰণে আজিৰ দিনত বহুত টকা। গতিকে এই পইচাখিনিও আমি দেহাৰ ঘাম মাটিত পেলাইহে কমোৱা পইচা। গতিকে এশ টকা ল'বলগীয়া কোনো কথাই নাই তাতে। যদি ফ্ৰী কৰিম বুলি কৈছে ফ্ৰীয়ে হ'ব লাগে, এশ টকা লওক এক টকা লওক। মুঠৰ পৰা ভ্ৰষ্টাচাৰ ভ্ৰষ্টাচাৰে হয়, ভ্ৰষ্টাচাৰ মুক্ত হোৱাটো আমি বিচাৰোঁ বা মই বিচাৰোঁ নহয়, গোটেই অসমবাসীয়ে বিচাৰিব লাগিব। এইটো গোটেই চবেই বিচাৰক যাতে ভ্ৰষ্টাচাৰ মুক্ত এখন অসম হওক। সোমবাৰে গৈছিলোঁ, মানে কি পাথৰিঘাট ৰাজচক্ৰৰ পৰা মাটিৰ কামৰ কাৰণে আহিছিল, বিনামূলীয়াকৈ কৰিম বুলি কৈছিল কিন্তু বিনামূলীয়াকৈ নহ'ল। আমাৰ পৰা এশ এশ দুশ যিয়ে যেনেকৈ পাৰে লৈছে, গ'লোঁ যাৰ পিছত আমাৰ পৰা পইচা লৈ আৰু বিনামূলীয়াকৈ কৰিম বুলি কৈছিল কিন্তু বিনামূলীয়া নহ'ল, আৰু এইটো চব দালালে হৈ গ'ল। সেইটো কাৰণে মুখ্যমন্ত্ৰীক কৈছিলে বোলে দালাল মুক্ত হ'ব অসমখন। নামখলাৰ পৰা দীপেন ডেকা, ৰিপৰ্ট টিভি নিউজ। টিভি নিউজ।